Welcome back to another vlog. Aru sauk botol ekabare dauriya borokhun pori ase ekedin ahomot mane hibahagon bikheke borokhun dekhai ase to bhabilu ketaman dhekia ke singa jok moja moja dhekia ulaise dekhise mane season tu moja hoise notunke borokhun porise aru ya dhekia মজা ঢেকিয়া হৈছে গতিকে আজি মানে ঢেকিয়াকে খোৱা যাওক আৰু কিবা কিবি যাব লাগিব বাৰী ফালে অলপ বিচাৰি তো চাই থাকক ভিডিঅ'টো চকী মজা মানে খুব আইৰণ থকা বস্তু খাব লাগে আমি এতিয়া গাঁৱত আছোঁ বুলি সেইটো সুবিধা পাইছোঁ লৈছোঁ কিন্তু টাউনত মানুহে সেইটোকে কিনিব লগা হয় সেইটোৱে আৰু গাঁৱত থকা সুবিধাটো আৰু আহি গ'লোঁ আমি বাৰীলে এয়া মোৰ হাতিয়াৰটো লৈ পেলাই গাঁওখন মানে কি হ'ল কিবা এটা পাৰিব লাগে গতিকে ডাং এটা লাগিব সেইটো ডাং ব্যৱহাৰ কৰিব লাগিব পাৰিব আছে কিবা এটা কি পাৰিম আপোনালোকক দেখাই আছোঁ বাৰু বাৰীত মানে কি হৈছে বহুত দিনৰ পৰা কলডিল এটা দেখি আছোঁ কিন্তু পাৰিবলৈ সময় পোৱা নাছিলোঁ তাকে মানে আজি কলডিলটো পাৰিয়ে পেলাওঁ আৰু এইটো দেখিছোঁ কলডিল অলপ আন্ধাৰ আন্ধাৰ দেখাইছে পুৰা আগে আহে কলডিল এইটো মিছাইল মিছাইল মানে আজি এইটো আৰু ঢেকীয়া শাক আৰু কিবা কিবি হ'ব আৰু এইটো হয় এপ্ৰিল ফুল তাৰমানে এপ্ৰিল মাহতে হয় সেইকাৰণে আমাৰ বাৰীতে হৈছে আৰু দেখিছে কি ধুনীয়াকৈ ওলাইছে মজা লাগিছে দেখি সেইকাৰণে অলপ আপোনালোকক দেখাই দিলোঁ আৰু আহি গ'লোঁ চিকেন লৈ পেলাই নতুন হোটেলত এটা দৰকাৰ হৈছে বোলে চিকেনটো বহুত দেৰি পৰা ফোন কৰি আছে আৰু এয়া মন্ত্ৰীদা একেবাৰে ব্যস্ত কি বনি আছে এয়া মাছ বনি আছে পুৰা ব্যস্ত লাগি আছে আৰু আহি পাই গ'লোঁ আমাৰ এখন আমূলৰ প্ৰডাক্টৰ দোকান মানে ৰেষ্টুৰেণ্টৰ কাৰণে কিবা কিবি লাগে আৰু আজি মালিকক পাই গ'লোঁ আজি ভাগ্যটো ভাল আমাৰ কল্যাণ বহি আছে কেনেকৈ ভালনে হাই চাই কোৱা আৰু এইফালে ভাইটি কি নাম আছিলে কৈ দিয়া নামটো কৈ দিয়া তোমাৰ নামটো আমূল নেকি কিবা পাতলামি আৰু ইয়াতে মাইনা এজন লগ পাইছোঁ চাওঁ চাওঁ মাইনা চাওঁ মাইনা চাওঁ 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 নামটো কৈ দিয়া অক্সিতা বৰা অঁ কোন ক্লাছত পঢ়িছা কে জি ওৱান অঁ ডাইৰেক্ট কাম কৰি থকা এজন দেখিছে আমাৰ মালিকৰ মালিক হয় চাওঁ অলপ চেহাৰত দেখাই দিয়া এইফালে মালিকৰ মালিক হয় কিন্তু মানে চব নিজে নিজে কৰি থাকে আৰু এইজন দেখিছে ন অখনিৰ পৰা মোক বহাই থৈ দিছে চব লোকক দিয়ে বস্তু দি আছে আৰু মোক বহাই থৈ দিছে মোৰ বস্তু পেকিং হৈ পৰি আছে এতিয়ালৈকে বিলে বনাই দিয়া নাই একেবাৰে লাজ কৰিয়া দেখিছেনে শেষত গৈ আৰু ইয়াৰ পেকিং চেকিং কৰি দিছে বিল চিল হৈ গ'ল গতিকে যাব লাগে আৰু লিটি চাট আৰু মানে কি হ'ল আহি গ'লোঁ মানে কিতাপ ল'বলৈ এয়া কিতাপৰ লিষ্ট মৰা আছে ধুনীয়াকৈ আৰু এইফালে আমাৰ চান্তা বাইদেউ বহি আছে চবেই চিনি পায় বহুত দেখি আছে মোৰ ব্লগত আৰু এইফালে কি নাম আছিলে দানিয়েল আৰু এয়া এতিয়া প্ৰায় 7:30 বাজিছে আৰু ৰেষ্টুৰেণ্টৰ পিছত এবাৰ ফ্ৰেণ্ডছ ফেমিলি ৰেষ্টুৰেণ্টৰ পিছত এবাৰ ফ্ৰেণ্ডছ মোবাইল জ'ন আজি আৰম্ভ কৰিব লৈছোঁ আৰু ব'লক অলপ ভিতৰৰ পৰা আপোনালোকে দেখাই দিওঁ ঠিক এএছটিচি এয়া এএছটিচিৰ একেবাৰে প্ৰথম দোকানখনেই ফ্ৰেণ্ডছ মোবাইল জ'ন আৰু সকলো প্ৰকাৰৰ চাৰ্ভিচ ইয়াত পাব এয়া চাওক সকলো মোবাইল স্পীকাৰ সৰু সৰু স্পীকাৰ চব ইয়াত এভেইলেবল আছে বোলো আপোনাক ভিতৰত লৈ যাওঁ আৰু এয়া আমাৰ মোবাইলৰ যিজন দোকানত মানে তেওঁ চলোৱা চলাব এয়া হৈছে কি নাম আছিলে জেতুল
আর ইয়া জিতু লারে এফালে আমার ভাইটি ইয়াও থাকিব মোবাইল দোকানত কি নাম আছে জাবের আলী তে ভাইটি দুজনে দোকানখন চলাব আর ইয়া সব আপনার সকল মোবাইল জি জি কোন বস্তে আপনার টেম্পার গ্লাসৰ পৰা আদি কৰি আর কি কি পাবো ইয়াত আপনি কভারও পাবো অল মোবাইল রিপেয়ারিং নিয়ে কি হবো যিমানখিনি ৰিপেয়াৰিঙৰ সব হ'ব আৰু এল চি ডি আজিকালি যিটো নতুন বস্তু আহিছে সেইটো কাটিং হ'ব আৰু আপোনালোকে আৰু এটা অফাৰ পাব শিৱসাগৰ যিটো এটা মোবাইল যিকোনো মোবাইল এটা আপুনি লৈ যাবলৈ হ'লে এটা মোবাইল আপোনালোকৰ যিকোনো পুৰণা মোবাইল এটা আমাক দি আপুনি নতুন মোবাইলটো ল'ব পাৰিব তাৰমানে এক্সচেঞ্জ অফাৰ এক্সচেঞ্জ অফাৰত আহিব আচ্ছা আৰু মানে আমি মোবাইলটো চাই পেলাই মূল্যটো দিম আৰু কালি কি ডকুমেণ্টছখিনি অ'কে কৰি আনিব লাগিব আচ্ছা ঠিক আছে আৰু আপোনাৰ এল চি ডি যিবিলাক আজিকালি গ্লাছ ভাঙে হয় মানে ওপর গ্লাসটো ভাঙি যায় এটো আপোনালোকে কম দামতে আপোনার টাস্ক গ্লাসটো চেঞ্জ করব পাৰিব জি মানে যেটো মানে খুব বহুত দাম বলি মানুহে কয় আর বহুত জায়গা তেনেকে মানে ঠক খায় কিন্তু ইয়াত কম দামতে আপোনালোকে কামটো হব মানে ইয়াৰ আপোনাৰ রিপেয়ারিং হব মানে ইয়াৰ আপোনাৰ নতুন মোবাইলো বিক্রি হয় আৰু লগতে রিপেয়ারিং আছে আর রিপেয়ারিংৰ কি কি মেশিন আছে এনে এবাৰ দেখাই দিব এটো আপোনালোকৰ কাটিং মেশিন হয় ইয়াত আপোনালোকৰ যিবিলাক আমাৰ আইচি কাম হব হয় আৰু বাকিবিলাক কৰি থাকিলে আপোনালোকে গম পাই থাকিব সন্মুখতে কৰা হব যিকোনো কাম মানে সব কামে হব সব কামে হব বঢ়িয়া মজা আৰু কি কি আছে আৰু ইয়াৰ লগতে কেমেৰা মোবাইল ষ্টেণ্ডাৰ্ড আহিছে একদম মোৰ দৰকাৰী বস্তু হয় এইটো মই এইটো এইটোৱে প্ৰথম ল'ব লাগিব ধৰি লওক ইউটিউবাৰসকলৰ কাৰণে সব আৰু ধৰি লওক প্ৰেছৰ যিবিলাক ইউজ হয় সব বস্তু আপোনালোকে পাব সকলে আৰু আজি যিহেতু নতুনকৈ খুলিছে আজি ধুনীয়াকৈ ডেকৰেশ্যন কৰি দিছে দোকানখন আৰু এইটো নহয় অৱশ্যে দেই এইটো আজি যিহেতু অপেনিং কৰিছে কাৰণে এইটো ৰাইজক চাহ এটা খোৱাবৰ কাৰণে আনিছে কিন্তু বাকী বস্তুবিলাক সকলোবিলাক বিক্ৰী কৰি বিক্ৰীৰ কাৰণে আনিছে আৰু ধুনীয়া এয়া মোবাইলবিলাক আছে আনকি ইয়াৰ ব্ৰেণ্ডেড এটা ধুনীয়া ধুনীয়া ভিভো অপ' বেলেগ বেলেগ ব্ৰেণ্ডৰ মোবাইলো ইয়াত উপলব্ধ হ'ব তো এইটোৱে আছিল আজি গোটেই দিনটো একেবাৰে কৰ্ম শেষ কৰিলোঁ আৰু আৰু এয়া আমাৰ গুডুৱে এটা ভাল কাম কৰিছে এইজন মানে চকুৰে দেখি নাপায় কিন্তু জেকেট এটা তেওঁক গিফ্টত দিছে এটা ভাল কাম কৰিলে তো এইটোৱে আছিল আজি ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল লাগিলে চেনেল ছাবস্ক্রাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এইদৰে যাক সহায় লাগে তেনেকুৱা সহায়ক অসহায়সকলক সহায় কৰি থাকিব তো জয় অসম আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ